মোৰ চেনেলৰ আৰু এটা নতুন ব্লগলৈ মই ইঞ্জানী আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি যাওঁ ৰিয়েল ব্ৰাইট মেকঅভাৰৰ কাৰণে। যিহেতু মই আপোনালোকক আগৰ ভিডিঅ'বিলাকত কৈছোঁ মই এগৰাকী প্ৰফেচনেল মেকআপ আৰ্টিষ্ট হয় আৰু যিহেতু বিয়াৰ ছিজন ষ্টাৰ্ট হৈ গৈছে অলৰেডি মোৰো যাওঁ ৰিয়েল ব্ৰাইট মেকঅভাৰৰ কাৰণে। বিয়াখন অৱশ্যে আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, 3-4 কিলোমিটাৰমান হৈ যাব। গতিকে মই ৰাস্তাত যোৱা ব্লগ নকৰোঁ আৰু বিশেষ এইডোখৰত দেখাবলগীয়া একো ঠাই নাই তেনেকুৱা ভাল লগা, সেয়েহে আৰু বিয়া ঘৰত গৈ আপোনালোকক লগ পাইছোঁ। তেতিয়ালৈকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক মোৰ লগতে। ব'লক তেতিয়াহ'লে গৈ থাকোঁ। হাই এভৰিৱান, আমি আহি বিয়াঘৰ পাই গ'লোহি আৰু অলপ পাছতে মেকআপ ষ্টাৰ্ট কৰিম। দেখাবলৈ চেষ্টা কৰিম গোটেইখিনি, নহ'লেও অলপ অলপ চাই যাওক ভিডিঅ'টো মোৰ। আজি বিয়াখন আচলতে বুঢ়া বিয়া হয়, 67 ইয়াৰ্চমান আগতে বিয়া হৈ গৈছে। আজি সামাজিক যিখিনি নিয়ম থাকে অসমীয়া ৰীতিমতে সেইখিনিহে কৰিছে। জাষ্ট আৰু ছোৱালীজনীয়ে মাকক ডিষ্টাৰ্ব দি আছে, তাইকো মেকআপ কৰি দিব লাগে কাৰণ জানে নহয় সৰু সৰু ছোৱালীৰ মেকআপত কিমান চখ। আমাৰ বিয়া মানে মেকআপ কৰি হৈ গ'ল আৰু বিয়ালৈ আহিলেতো খোৱাকেতো যাব নিদিয়ে, আপোনালোকে জানে আৰু। যিহেতু এতিয়া 11 বাজিছেহে, ৰেচিপি হ'বলৈ বাকী আছে, সেইকাৰণে আমি দুজনী ইয়াতে বহি আছোঁ আৰু। এনেধৰণৰ ভিডিঅ' আনি থাকিম, সেয়ে কৈছোঁ ছাবস্ক্ৰাইব